খৰাঙত নিদ্ৰাহৰণ চহা জীৱনৰ এজাক বৰষুণৰ আশাত প্ৰান্তে প্ৰান্তে ভেকুলীৰ বিয়া বিয়ানাম আয়তীৰ উৰুলিৰে উদুলি মুদুলি জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মনাই জয়সিদ্ধি আৰু কামৰূপৰ কঠীয়াতলী নচাই নাচিছে পানী তোলাই পানী তুলিছে বিয়া বুলি উবুৰি খাই পৰিছে গাঁৱৰ জীয়াৰী বোৱাৰী খৰাং বতৰৰ পৰা ৰক্ষা পাবলৈ বৰষুণৰ কামনাৰে বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ৰাজ্যৰ বিভিন্ন ঠাইত এতিয়া ৰাইজে সম্পন্ন কৰিছে ভেকুলী বিয়া য'ত কণমানি শিশুৰ পৰা আৰম্ভ কৰি অংশগ্ৰহণ কৰিছে বয়োজ্যেষ্ঠ লোকসকলেও জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মনাই জয়সিদ্ধিৰ মেঘা আৰু মেঘালীৰ বিয়াক লৈ ব্যস্ত হৈ পৰিছে অঞ্চলটোৰ সকলো লোক বিয়া উপলক্ষে সম্পূৰ্ণ ধৰ্মীয় পৰম্পৰাৰে সকলোৱে কৰিছে ইটোৰ পাছত সিটো কৰ্ম পানী তোলাৰ পৰম্পৰাৰ পৰা আয়তীৰ উৰুলি আৰু ঢোল বিহু গীতৰ মাজত দৰা কইনাক মা হালধিৰে গা ধুওৱাৰ পৰা বৰযাত্ৰীক অভ্যৰ্থনা কৰালৈকে সকলো সাজু কৰি দৰা কইনাক কইনাপক্ষ ব্যস্ত হৈ পৰিছে নিজৰ নিজৰ কৰ্মত কিয়নো অঞ্চলটোৰ হাজাৰৰো অধিক ৰাইজৰ শেষ আশা এই বিয়াখনক লৈ তেওঁলোকৰ বিশ্বাস যে এই বিয়াখনে সলনি কৰিব পাৰে ৰুষ্ট প্ৰকৃতিৰ পৰিৱেশ হয় বৰষা অৰ্থাৎ বৰষুণৰ অভাৱত ক্ৰমাৎ শুকান পৰিৱেশে বিৰাজ কৰা ৰুষ্ট প্ৰকৃতিৰ সতেজ কৰাৰ আশাৰে এইদৰে মনাই জয়সিদ্ধি অঞ্চলৰ হাজাৰৰো অধিক ৰাইজ ওলাই আহি আয়োজন কৰিছে এইখন বিয়া আচলতে প্ৰচলিত বিশ্বাস আৰু পৰম্পৰাৰ বিবাহ এইখন হৈছে ভেকুলী বিয়া য'ত দৰাৰ নাম ৰাখিছে মেঘা আৰু কইনাৰ নাম ৰাখিছে মেঘালী এই মেঘা আৰু মেঘালীৰ বিয়াই এজাক ধাৰাষাৰ বৰষুণৰ আশাত মন্দি কৰি ৰাখিছে এইসকল জনতাক আমাৰ ইয়াত আজি 7-8 মাহ ধৰি বৰষুণ নাই তাৰ ফলত আমাৰ খেতি পথাৰ একেবাৰে শেষ হৈ গৈছে আমাৰ খেতি মানে কি এতিয়া প্ৰধান বৰ ধান কৰোঁ বৰ ধানৰ কাৰণে আমাৰ পানী নাই চাহ খেতিৰ কাৰণে পানী নাই তাৰ ফলত আমাৰ আজি সমগ্ৰ অঞ্চলটোত আজি পাত নাই আমাৰ প্ৰধানতে ইয়াতে কৃষি প্ৰধান জেগা ইয়াতে আমাৰ সকলোৰে বিয়াত অসুবিধা হৈছে গোটেই অঞ্চলটো এতিয়া আপোনাৰ শুকান খৰ বাৰীত একো নাই জলকীয়া বেঙেনা খেতি আপোনাৰ পানীৰ অভাৱত একোৱে কৰিব পৰা নাই যাৰ ফলত আজি বস্তুৰ অভাৱত দাম বাঢ়িছে আমাৰ খেতিৰ অভাৱত খেতিয়কে পানীৰ অভাৱত খেতি কৰিব পৰা নাই বালি ধূলিৰ প্ৰভাৱত আপোনাৰ অঞ্চলটোত গোটেই মানুহৰ জ্বৰ কাহ চৰ্দি এইবিলাক হৈছে সেইকাৰণে আমি আজি 15 বছৰমান হৈছে আমাৰ ভেকুলী বিয়া পৰম্পৰাটো ৰাখিছোঁ তথাপি এইবছৰ আমি প্ৰবলভাৱে অনুষ্ঠিত কৰিছোঁ কাৰণ আমাক পানী লাগে আজি আমাৰ ইয়াত চৰকাৰীভাৱে কোনো ধৰণৰ জলসিঞ্চনৰ ব্যৱস্থা একোৱেই নাই এটা মথাউৰি আছে তাত আজিলৈকে পানী নাই বাৰিষা হ'লে ভৰপূৰ পানী দিয়ে এই খৰাং হ'লে আজিলৈকে পানী এটোপাও নাই আনহাতে পানীৰ সংকটত ভোগা সমগ্ৰ মধ্য অসমৰ কামপুৰ কঠীয়াতলীতো ৰাইজে অনুষ্ঠিত কৰিছে ভেকুলী বিয়া জানজুৰি নৈ খাল বিল আদি শুকাই যোৱাৰ ফলত এতিয়া এটুপি খোৱা পানীৰ বাবেও হাহাকাৰ কৰিব লগা হৈছে মধ্য অসমৰ জনতাই বিশেষকৈ বানপীড়িত অঞ্চল হিচাপে পৰিগণিত হোৱা কামপুৰ কঠীয়াতলীৰ বিভিন্ন অঞ্চলত কৰা বড়ো ধানৰ খেতিত এতিয়া মেলিছে বৃহৎ বৃহৎ ফাট যাৰ বাবে এতিয়া ৰাইজে আশ্ৰয় লৈছে নেদেখাজনৰ ওচৰত কঠীয়াতলী নামবৰ লালুং গাঁৱৰ ৰাইজে পৰম্পৰাগত নিয়ম অনুসৰি অনুষ্ঠিত কৰিছে ভেকুলী বিয়া আয়তীৰ উৰুলি আৰু বিয়া নামত মুখৰিত হৈ পৰিছে বিবাহথলী বছৰৰ ভিতৰত মানে আমি এই ভেকুলী বিয়াটো আমি কৰোঁ কেনেকে কৰোঁ আমাৰ যে খেতি বাতিটো আমাৰ এতিয়া নষ্ট হৈছে সেইটো পূৰ্বপূৰ্ব যুগৰ পৰা আমাৰ নীতি নিয়ম এইটো আছে সেইটো কৰিব লাগিব এতিয়া আমি ধান লগাইছোঁ খেতি বাতা কৰিছোঁ জুৰিত পানী নাই জুৰিত আমি বছৰে আমি পানী পাওঁ পানী এতিয়া জুৰিত আমাৰ গোটেই ফাটি গৈছে আৰু যিটো আমি ধান লগাইছোঁ তাত পানী নাপাওঁ গোটেই ফাটি গৈছে আমাৰ ধানবিলাক জ্বলি গৈছে আমাৰ ধানবিলাক কি কৰিম এতিয়া অঁ সেইকাৰণে আমি ভুকুলী বিয়া পাতিছোঁ আমাৰ এইটো জেগাখিনি নামৰ গাঁও স্থানীয় মহিলাসকলে নিয়ম অনুসৰি ভেকুলী নোৱাই থোৱাই বিবাহ সম্পন্ন কৰিলে বৰুণ দেৱতা সন্তুষ্ট হয় বুলি বিশ্বাস কৰি আহিছে যাৰ বাবে গাঁওখনৰ শিশুৰ পৰা বৃদ্ধ বনিতালৈ সকলো ওলাই আহি নাচি বাগি ভেকুলী বিয়া অনুষ্ঠিত কৰি নেদেখাজনৰ ওচৰত শৰণাপন্ন হয় এজাক বৰষুণৰ বাবে ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি